Hi everyone, আমি আজি ফুৰিবলৈ যাবলৈ ওলাইছো ৰাখীৰ বজাৰ কৰিবলৈ যাম ইয়াৰ ওচৰতে বেগমব্ৰিজ নামৰ এখন ধুনীয়া বজাৰ আছে তাত গৈ আমি আপোনালোকক দেখুৱাই আছো কিমান কিমান সস্তাতে কাপোৰ ৰাখী এইবিলাক পায় আপোনালোকেও যদি কেতিয়াবা ইউপিত আহে এইখন বজাৰত যাবলৈ নাপাহৰিব আমি যাবলৈ ওলাইছো বজাৰখন বেগমব্ৰিজ বুলি কয় তাৰ ওচৰতে লালকুটি নামেও এখন ঠাই আছে তাত মানে বস্তুবোৰ বাহিৰত যেনেকৈ গুৱাহাটীৰ ফেঞ্চি মাৰ্কেট তেনেকৈ উলিয়াই থয় 200, 150, 70, 75 তেনেকৈ আৰু যিবিলাক বস্তুত যি দাম লগোৱা থাকে তেনেকৈ ল'ব পাৰি চাই চাই আৰু বহুত ডাঙৰ বজাৰ সঁচা কথা ক'বলৈ গ'লে মানে ইয়াত অহাৰ পিছত সেইখন মাৰ্কেট মোৰ বহুত বেছি ভাল লাগিছে নিজৰ ইচ্ছামতে ল'ব পাৰি মানে কি চাব পাৰি চাই ধৰক যেনেকুৱা বিচাৰিছে তেনেকুৱাকৈ বহুতখিনি বস্তু দেখা যায় আৰু দাম অনুযায়ী ল'ব পাৰি বস্তুবোৰ ঠিকেই হয় এটা আমি বিচৰা ধৰণৰ ৰেঞ্জত আমি বস্তুবিলাক পাই যাওঁ ক'বলৈ গ'লে এইখন মিৰাটেৰিয়াৰ ভিতৰত আৰু মানুহে বিচৰা বজাৰ 9:30 বজালৈকে একদম মানুহ পূৰা ফিট ইয়াত এতিয়া বহুত গৰমটো সেইবাবে মানুহে মানে গধূলি 7টামানৰ পৰা ওলাই আহে আৰু 9টামানলৈ বজাৰ কৰে অঁ আপোনালোকক ক'বলৈ পাহৰিছিলোঁ ইয়াত মানে টেঙা আৰু মিঠা দুয়োটা ফ্লেভাৰ থকা ফুচকা পোৱা যায় বলক বলক আমি খাই লওঁ আগতে বজাৰ পিছত কৰিম বাৰু আহক এতিয়া আগতে ফুচকা খাই লওঁ এনেইতো আমি তেতেলীৰ ফুচকাটো খাওঁ বেছিকৈ কিন্তু ইয়াত পাঁচবিধ ফ্লেভাৰ থকা ফুচকা পোৱা যায় আমি ইয়াত আহিলে প্ৰায়বাৰ খাওঁৱেই মানে বহুত টেষ্টি হয় আমি যে ফুচকা খাবলৈ আহিছোঁ এইখন দোকানত সদায় মানুহে শাৰী পাতি থাকে বহুত বেছি ভিৰ হয় তেওঁৰ ফুচকাখিনি সোৱাদ হয় কেনেকুৱা লাগিছে भैया ये क्या क्या फ्लेवर था जीरा लहसुन पुदीना अच्छा बहुत बढ़िया लगा ओके ये 20 रुपया वाला है और वो 50 रुपया वाला है आपको जो चाहिए आप ले सकते हो ইয়াত মানে ধুনীয়া ধুনীয়া ৰাখীবোৰ 10-20 টকাতে পায় ময়ো ললোঁ কেইটিমান ৰাখি এতিয়া বলক কাপোৰ কিনিবলৈ যায় ফাইনেলি মানে ব্লেকটো ইয়েৰ পচন্দ হ'ল এইটো ল'ব বোলে ইয়াত আহিলে মানে যাবলৈ মন নাযায় একেবাৰে একদম কালাৰবিলাক বহুত ধুনীয়া হয় এনেকুৱা লাগে এইটো লওঁ সেইটো লওঁ কোনটো লওঁ গোটেইকেইটাই লওঁ নেকি মানে দাম যেনেকুৱা কামো তেনেকুৱা তেনেকুৱা মিলা ৰেঞ্জত পাই যায়গৈ কোনটো ল'ম কোনটো নল'ম তেনেকৈ ভাবি থাকোঁ মই এইফালে কিমান ৰাতি হৈ যায় চাবলৈ নাই একদম তেনেকৈয়ে বিচাৰি বিচাৰি আৰু সিদিনা যিটো কালাৰ ভাগত পৰিলে তেনেকৈ লৈ যাওঁ আৰু কিবা এটি আজি ল'লোঁ ব্লেক এটি ল'লোঁ ইয়াত মই সন্মুখতহে আহিছোঁ আমি আৰু ভিতৰফালে বহুত বহুত গলি আছে জোতা আছে মানে ঢেৰ চাৰা বেংগলছ আছে এইবিলাক যে দেখিছে ইয়াত এই সকলোবিলাক 70 টকীয়া বস্তু হয় 70 টকাতে পায় এতিয়া বলক আমিও 70 টকাতে কিবা কিবি অলপ লৈ লওঁ ইউটিউব মে ডালে स्टील के एल्युमिनियम के वगैरह बर्तन होते हैं चमची वगैरह सब इनके आइटम होते हैं वही आ जाते हैं प्रोडक्ट का मतलब आपका गारंटी वगैरह तो नहीं जाना पर अच्छा स्टील के आइटम हो हम बाकी कोई दिक्कत नहीं आराम से चल रहा है ইয়াত 100 টকীয়া 200 টকীয়া তেনেকুৱা আছে আৰু এতিয়া আমি ওচৰতে ঢুকি পোৱা দোকানখিনিত গৈছোঁ সন্মুখতে ৰাস্তাৰ সন্মুখতে পোৱা কিন্তু ইয়াৰ ভিতৰফালে আৰু বহুত বহুত গলি আছে গৈ থাকিলে শেষে নহয় এইফালে জোতা কোনোবাফালে শাৰী কোনোবাফালে লেহেংগা কোনোবাফালে বেংগলছ তেনেকুৱা আৰু যে দোকানীবোৰে এনেকুৱা কৰে যেন কাষ্টমাৰক তেওঁলোকে দাঙি নি নিজৰ দোকানখনতে সোমোৱাব সেইবাবে আজি ভিতৰলৈ যোৱা নাই আৰু এদিন দেখাম বাৰু ভিতৰত কেনেকুৱা হয়
ইয়াত এজনে মাতি আছে পদিনা জুস খাবলৈ, খাই পোৱা নাই। পদিনাটো মোৰ অলপ চেণ্টটো বহুত বেছি কাঢ়া লাগে, কিন্তু এদিন ট্ৰাই কৰিব লাগিব। কৈ আছে বহুত ধুনীয়া। এয়া হৈছে মোবাইল থোৱা ষ্টেণ্ড, আৰু তেনেকৈ পৰ্দা চোৱাৰ দৰে ডাঙৰকৈ চাব পাৰি। দোকানবোৰ বন্ধ কৰাৰ পিছত তেনেকৈ সন্মুখৰ কাগজখিনি জ্বলাই দিছে। ইয়াত বহুত ধুনীয়া ধুনীয়া ইয়াৰৰিংছ পোৱা যায়। আজি মানে হাত ভৰ্তি হৈ গৈছে, আৰু বেলেগ এদিন আহিম, ইয়াৰৰিংছ দেখুৱাম আপোনালোকক কিমান ধুনীয়া। বলক বলক এতিয়া 20 টকাত 2 কেজি পিয়ৰ লওঁ। ইয়াত নাৰিকল বহুত পোৱা যায়, কিন্তু অসমৰ নাৰিকলৰ দৰে মিঠা নহয়। আহিলে নাৰিকল আমি লওঁ। নাৰিকল 40 টকাত পোৱা যায়, এনেই বাকলিটো এৰুৱাই দিয়াৰ বাবে লয় 50 টকা। আজি মানে ইয়াত বিৰাট জমনি হৈছে। এই যে ফটো ভিডিঅ' কৰোঁ নহয়, সকলোৱে ভাবে নিউজ নেকি, আৰু নিউজ বুলি ক'লে ভয় খায়। এতিয়া ৰাখীৰ সময় নহয়, বহুত বেছি ৰাখীৰ দোকান ওলাইছে। চাওক ৰাখী ৰাখী সকলোৱে ভালে। এতিয়া এই মুড়ি লাড়ু ল'ব নেকি? মুড়ি লাড়ু ভিডিঅ'টো ইমানখিনিলৈ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব দেই। ইমান ধুনীয়া লাগিছে, বলকচোন বলক ভিতৰত কি আছে, আমি এবাৰ চাই আহোঁ। কিবা যদি ভাল লগা বস্তু আছে ল'বলৈ যাম বাৰু। মই চাবলৈহে গৈছিলোঁ, দিদিকেইজনীয়ে একেবাৰে মোক লোৱাইহে এৰিলে। ক'লে যে মায়ে গালি পাৰিব হেনো খাৰু নিকিনিলে, গতিকে খাৰু ল'বই লাগিব, লোৱা এনেকুৱা আৰু। ময়ো এই গ্ৰীণ কালাৰ খাৰু ল'লোঁ। লালকুটিত বজাৰ কৰা হৈ গ'ল। এতিয়া আমি ঘৰ অভিমুখে যাত্ৰা কৰিছোঁ। ইয়াত এখন পাঞ্জাবী ধাবা পায়, পাঞ্জাবী মিট্টাল ধাবা বুলি, বহুত ধুনীয়া হয়। আজি তাত সোমাবলৈ যত্ন কৰিম। আগৰো ধৰিছে আৰু, ঘৰত গৈ ক'তনো বনাম? এতিয়া 9:30 বাজিছে, গতিকে বাহিৰতে খাই লৈ যাওঁ আৰু আজি। আমি আমাৰ গন্তব্য স্থান পালোহি। এইখন মানে অনলাইনৰ কাৰণে বহুত বেছি বিখ্যাত হয়। বাহিৰত এতিয়াও 3টা ল'ৰা ৰৈ আছে, কিন্তু ভিতৰত চাওক 3 জোৰ চকী টেবুল আছে। আমিও ভাবিলোঁ যিহেতু ৰেটিং স্কেল বহুত ভাল, আমিও আজি ইয়াতে খাই চাওঁ। আমি অৰ্ডাৰ দিলোঁ তন্দুৰী ৰুটি আৰু পনীৰ, মটৰ পনীৰ, এই দুটা খাই লওঁ বাৰু কেনেকুৱা হয়। আৰু পিছত আহিম, আপোনালোকক জনাম কেনেকুৱা লাগে খাই। আজিলৈ বাই বাই। ভিডিঅ'টো সদায় চাই থকাৰ বাবে ধন্যবাদ।